এবাৰ যেটো গীত লৈ আহিছো মানে এই গীতটো যদি শুনে নহয় যদি চৰকাৰে যদি এই গীতটো শুনিবলৈ হয় না চৰকাৰে হিলি যাব আসলতে এই গীতটো শুনি মানে বহুত এটা অৰ্থপূৰ্ণ গীত আৰু বহুতখিনি কথাই কৈ পেলালে এবাৰ সত্যদাই কাৰণ এই গীতটো মানে ইমানে অৰ্থপূৰ্ণ এটা গীত মানে যদি শুনিবলৈ হয় নহয় চৰকাৰে হিলি যাব মানে আৰু সক বন্ধু বান্ধৱীসকল মই যে এই গীতবিলাক আপোনালোকৰ মাজত আসলতে লৈ আহো এনেকুৱা ধৰণৰ গীত আসলতে এনেকুৱা ধৰণৰ গীতবিলাক শুনিলে আসলতে বহুত ভাল লাগে মানে জাতি মাটি গান মানে যিবিলাক অৰ্থ থকা গান আসলতে এইবিলাক সেইকাৰণে ভাল লাগে কাৰণে আপোনালোককো শুনাবলৈ চেষ্টা কৰোঁ আৰু সেইভাবে লৈ আহোঁ গতিকে বেলেগ একো নাই গতিকে গানটো শুনক আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে ধুনীয়াকৈ টেবুলত মোবাইলটো থৈ মেলি ধুনীয়াকৈ শুনক উপভোগ কৰক মানে বহুত মানে অৰ্থ থকা গান এইটো অপ্ৰিয় সত্য মানে কি বুলি ক'ম আৰু আপোনালোকক গতিকে শুনক আৰু নতুনকৈ অহাসকলে মোৰ চেনেলটো পাৰিলে যদি পোন প্ৰথমবাৰ আহিছে লাইক এটা কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব তেতিয়াহ'লেনো কি ক'ম আৰু শুনক আপোনালোকে শুনি সঁচাকৈ আপোনালোকে বহুত মানে কি ক'ম আৰু শুনিলে গম পাব বছৰ পাছত হেতাৰ ওলাই মিঠা মাত কে হোৱা বুলি লুটি পুতি খালা ভাল দিনৰ সাধু কৈ ৰাম ঠগন দিলা 12 কুৰি ফাকি মৰা ইয়ালৰে যাক 5 বছৰ পাছত তাৰ ওলাই মিঠা মাত কে হোৱা বুলি লুটি পুতি খালা ভাল দিনৰ সাধু কৈ ৰাম ঠগন দিলা বজাৰত হেজুৰ দাম নাই পথাৰত কৃষকৰ আঁচনি কাগজতে ৰোল আঁচনিবোৰ টকা হৈ পকেটলে গ'ল কে হোৱা বুলি লুটি পুতি খালা ভাল দিনৰ সাধু কৈ ৰাম ঠগন দিলা ভবাটো নাছিলো তোমাৰ সকলো মিছা দুৰ্নীতিৰ আখৰাত তুমি ভাৱৰীয়া টকা পালে মা বাবা চবকে বেচিবা কে হোৱা বুলি লুটি পুতি খালা ভাল দিনৰ সাধু কৈ ৰাম ঠগন দিলা পুৰা জাহাজ উৰিছিল ইদিনাৰ আকাশত গাঁওখন বুৰিলে বানতো সমনীয়া মাথাউৰিৰ টকাৰে কোনো বাধনি হ'ল বহুলো উটি গ'ল বানতো সমনীয়া আৰে গৰুৰ আগত তোকাৰি গাই বোলে কান জোকাৰি ঘাঁহ খাই বাদ দে না সদায় ঘাটৰ তলত যদি লাঙি জাল পাতা উজনিৰ বহু ভোজ তাতো তুমি পাবা 5 বছৰ গ'ল পিছে উন্নতি নহ'ল নীলাজ শিয়ালৰ সভা বহিবৰে হ'ল কে হোৱা বুলি লুটি পুতি খালা ভাল দিনৰ সাধু কৈ ৰাম ঠগন দিলা 12 কুৰি ফাকি মৰা ইয়ালৰে যাক 5 বছৰ পাছত তাৰ ওলাই মিঠা মাত কে হোৱা বুলি লুটি পুতি খালা ভাল দিনৰ সাধু কৈ ৰাম ঠগন দিলা